কহুয়া বনুষ্ঠা ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ বীৰে নীলৰ আগত কৈ আছিল, তই এনেকুৱা কিয় কৰিলি হা, আমি তোৰ কি অপকাৰ কৰিছিলোঁ, উত্তৰ নিদিয় কিয়। তেতিয়া নীলে মাত দিছিল, তোৰ বাবে মোৰ এনেকুৱা অৱস্থা হৈছে। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ নীলৰ বন্ধুজনে কৈ আছিল, মৰি যাম কিন্তু মাৰ কপালত এই অপৰাধীৰ মাকৰ লেবেলটো মই লাগিব দিব নোৱাৰোঁ। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ বীৰৰ খুৰীয়েকে খুৰাকৰ আগত কৈ আছিল, আজি তাৰ এইবোৰ কৰ্মৰ বাবে মই দায়, আপুনি নহয়। প্ৰমোৰ একেবাৰে অন্তিম ভাগত আমি দেখিবলৈ পাইছোঁ বীৰে কৈ আছিল, ইয়াক মই উলিয়াই দিবই লাগিব, নহ'লে মা দেউতাৰ আত্মাক কি উত্তৰ দিম। চ' বন্ধু বান্ধৱীসকল, আজি নিশা 8:30 বজাত ৰং টিভিত আহিবলগীয়া কহুৱা বনচা ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ একেবাৰে নাপাহৰিব।